Hello everyone, welcome to Adda247 Northeast. তো সকলোৱে জানে চাগে কালি এটা বিশেষ দিন হয় সকলোৰে বাবে। কালি ইন্টাৰনেশ্যনেল মাদাৰ্স ডে বুলি আমি পালন কৰো। কালি 2nd of Sunday হয়, এভৰি 2nd Sunday মে মাহৰ আমি মাদাৰ্স ডে সেলিব্ৰেট কৰো। তো এই মাদাৰ্স ডে আমি কেনেকৈ সেলিব্ৰেট কৰিম উইথ Adda247 ফেমিলি চাওঁ। ইয়াৰ মাজতে মই ক'ব বিচাৰিছো যে আপোনাৰ মাক আপোনাৰ সফলতাৰে উপহাৰ দিয়ক এই মাদাৰ্স ডে। তো প্ৰথমে মাদাৰ্স ডে আমি কিয় সেলিব্ৰেট কৰো সকলোৱে জানে চাগে it is a celebration of honoring the mother of our family or individual as well as motherhood, maternal bond and influence of other mothers in our society. Mother Day আমাৰ all over world বেলেগ বেলেগ টাইপত সেলিব্ৰেট হয়, কান্ট্ৰিজত বেলেগ বেলেগ ধৰণে সেলিব্ৰেট হয়, সবৰে ডে ট্ৰেডিশন বেলেগ হয়। আৰু যেনেকৈ মই কৈছো it is celebrated on 2nd Sunday of May each year. ইয়াৰ মাজতে মই এটা ধুনীয়া কোট ক'ব বিচাৰিছো মাদাৰ্স ডে কি হয়, in your arms you held us, little did we know what you have given as the greatest treasure that will never fade in our heart, and that's your love. So সকলোৱে জানে যে আমাৰ মাদাৰ বা মাদাৰ্স ডে আমাৰ কাৰণে কিমান বিশেষ হয় আৰু আমাৰ মাদাৰ কিমান স্পেচিয়েল হয় আমাৰ কাৰণে কিমান এটা স্পেচিয়েল জেগা এটা আছে সকলো মাকৰ নিজৰ মানে চাইল্ডৰ কাৰণে। তো ইয়াৰ পিছত মই ক'ব বিচাৰিছো যে আমাৰ মাদাৰ্স ডে কিয় সেলিব্ৰেট কৰো আৰু কেতিয়াৰ পৰা আমি মাদাৰ্স ডে সেলিব্ৰেট কৰা হৈছো চাইডক। The official Mother's Day began in the US and was started by the daughter of Mary Jarvis and Anna Jarvis. Anna Jarvis wanted the day to be a celebration of how much mothers sacrificed for their children. She put her efforts into creating the Mother's Day tradition after her mother's death in 1905. মানে আমি 1905 পৰা 1905 চনৰ পৰা আমি Mother's Day সেলিব্ৰেট কৰি আহিছো আৰু প্ৰথম আৰম্ভ হৈছিলে মেৰী জাৰ্ভিছৰ পৰা। তো তেওঁ ফাৰ্ষ্ট আৰম্ভ কৰিছিলে যে আমাৰ মাদাৰ্স ডে কিমান মাদাৰবোৰে আমাৰ কাৰণে কিমান কৰিছে বা কিমান তেওঁলোকে আমাৰ কাৰণে এভৰিডে কৰি থাকে তাৰ কাৰণে ইফৰ্ট কিছুমান দি পেলাই তেওঁ 1905 চনৰ পৰা মাদাৰ্স ডে সেলিব্ৰেট কৰা হৈছিলে। তো মই ইয়াৰ মাজতে ক'ব বিচাৰিছো যে আমাৰ মাদাৰ্স ডে চাওক এতিয়া আমি একো তেনেকে দিব নোৱাৰো, কিন্তু আমাৰ যদি আমাৰ সফলতাৰে আমি সিহঁতক দেখাব পাৰো মানে আমাৰ মাবোৰক দেখাব পাৰো তেনেকেতো কিমান মানে এটা গুৰুত্বপূৰ্ণ দিন হ'ব ন তেওঁলোকৰ কাৰণে। তো ইয়াতে কৈ দিছে no one understand your words in silence like your mom. This Mother's Day let's celebrate the heart of gold. তো আমি কওঁ এইটো হাৰ্ট অফ গোল্ড বুলি আমাৰ মাহঁতৰ যিটো আমাৰ হাৰ্ট হয় হাৰ্ট অফ গোল্ড বুলি কওঁ ন, যি হয় যি নহয় আমাক এভৰি ধৰণে আমাক একচেপ্ট কৰে। তো ইয়াতে নিজৰ মাদাৰ্স ডে কাৰণে আপোনালোকে ইয়াতে বিশেষ আমাৰ কিছুমান পেক লৈ আহিছো চাব পাৰে, যেনেকৈ আমাৰ মাদাৰ্স ডে স্পেচিয়েল পেক উইথ ডাবল ভেলিডিটি 17% অফ হৈ আছে অন অল মাহাপেক্স টেষ্ট পেক চবতে। আৰু আমাৰ অফাৰ অকল এদিনৰ কাৰণে হয়, আপোনালোকে ইউজ কৰিব পাৰে এই অফাৰ। ইউ কেন ইউজ দ্য কোড Y771 আৰু ডিছকাউণ্ট পাব যদি এই কোডটো ইউজ কৰে। আৰু অলৰেডি এইটো ডাবল ভেলিডিটি অফাৰ হয়, মিনছ 1+1 যদি আপুনি এইবাৰ 1 year কাৰণে লয় নেক্সট সিৰিজ কমপ্লিটলি ফ্ৰী। তো ইয়াতে চাই লওক আমাৰ আছাম প্ৰাইম পেকত 80+ টোটেল টেষ্ট আছে। তো টেষ্ট মানে ইয়াতে সকলো ধৰণৰ ষ্টেট এক্সাম চেটেল এক্সাম চব আহে। এনেকৈ আমাৰ অসম যিটো মহাপেক আছে তাতেও আমাৰ APDCL, BHS, আছাম পুলিচ, আছাম ফৰেষ্ট, ADRE চব ইয়াতে আহে, SBI, SSC, স্কিল টেষ্ট ভাইভা আৰু চব যিমান গ্ৰুপ B আৰু C এক্সাম আছে গোটেইবোৰ আমি ইয়াতে MAHAPACK under আছে. So let's make this Mother's Day special, International Mother's Day special, and you can use this pack for your preparation to make it more bright. Thank you everyone and keep watching Adda247 Northeast.